কথা হ'ল কি, জনসাধাৰণৰ জীৱন আৰু সম্পত্তি ৰক্ষাটোৱে পুলিচৰ এটা অন্যতম প্ৰধান কৰ্তব্য। তাৰ লগতে সংগতি ৰাখি যাতে যিহেতু কুঁৱলীৰ খুব প্ৰকোপ বাঢ়িছে, লাহে লাহে যাতে এক্সিডেণ্টৰ পৰা ৰোধ কৰিব পাৰি, সেইকাৰণে আমি ডিচেম্বৰৰ প্ৰথম ভাগৰ পৰাই এইটো ব্যৱস্থা লোৱা হৈছে ড্ৰিংক এণ্ড ড্ৰাইভ এগেইনষ্টত। আৰু আগন্তুক বৰদিন বা ইয়েৰ এণ্ডিং আহি আছে, তাৰ প্ৰতি লক্ষ্য ৰাখি জনসাধাৰণক আমি সজাগো কৰিছোঁ আৰু যিসকল দোষী আছে তেওঁলোকৰ ভিতৰত যিটো আইনত যিটো লিখা আছে এজ পাৰ ল এক্টিভিটি আমাৰ লিগেল একশ্যন লৈ থকা হৈছে। কথাটো হ'ল কি, যিসকল লাইচেন্স হোল্ডাৰ মানে অথৰাইজ পাৰ্চনেহে মানে গাড়ী মটৰবিলাক চলাব লাগে, আচলতে 18 ইয়াৰ্ছৰ তলৰবিলাকে এইবোৰ কৰিব নালাগে। আৰু ঘৰৰ মানে যিসকল আমাৰ গাৰ্জেন আছে, অভিভাৱকসকল আছে, তেওঁলোকেতো চাব লাগে যে ল'ৰাটোৱে তাৰ উপযুক্ত বয়স হোৱা নাই বা ভালদৰে চলাবলৈ শিকা নাই। ষ্টাণ্টটো দূৰৰে কথা, নৰ্মেলি এনেই ৰাস্তাটো বাইকখন নিয়াটো বা গাড়ীখন লৈ যোৱাটো অনুচিত হয়। আৰু আমাৰ জনসাধাৰণৰ সহযোগিতা লাগিবই, সহযোগিতা অবিহনে আমি প্ৰশাসন ব্যৱস্থাতে অকলে এখন সমাজ এখন শুধৰণি কৰিব নোৱাৰিম কথাটো, নহয় জানো? তো সেইকাৰণে সকলোৰে সহযোগিতা আমি আশা কৰোঁ। নাই, এইটো যিখিনি আমি ষ্টেপটো লৈ আছোঁ অলৰেডি আমি ডিচেম্বৰৰ প্ৰথম ভাগৰ পৰাই, আৰু এইকেইদিন আৰু বেছি তীব্ৰতৰ হ'ব। লাষ্ট 10 ডেজ আমি, আজি 19 তাৰিখ হ'ল আৰু 10-11 দিন আছে আৰু নতুন বৰ্ষলৈকে, আৰু তীব্ৰতৰ হ'ব। ইয়াতেই নহয়, আমাৰ ডিব্ৰুগড়ত সমগ্ৰ অসমতে এইটো চলি আছে, দেখা পাব আপোনালোকে, আন বেলেগ বেলেগ ঠাইতো দেখা পাব এইটো।